হ্যালো গাইজ, মই নিতুল আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল। আজি আমি গৈ আছোঁ গোৱা। তো গোৱাৰ যিবোৰ চিন হয় আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম। চ' আপোনালোকে চাওক যিটো ষ্টাৰ্টিং টু এণ্ড, স্কিপ নকৰক। আৰবেঞ্চি, অ'কে, আৰব সাগৰত আছোঁ। চাব পাৰে মোৰ বেক চাইডে এখন আৰব সাগৰ। ৱাও, বিউটিফুল, ব'লক আমি চাওঁ। আজি আমাৰ গোৱাত লাষ্ট ডে আছিলে। তো এগেইন ৰিটাৰ্ণ টু হোম। চ' বেয়া লাগিছে অকণমান, আমি ভালেকেইদিন ইয়াত ষ্টে কৰিলোঁ। তো একো নাই, আহিছোঁ যিহেতু যাব লাগিব গুৱাহাটী, মানে গুৱাহাটীত থাকিব লাগিব। তো তো বিশেষ নাই এইটো, আমি এতিয়া গৈ আছোঁ থানে, থানালৈকে যাম। থানেৰ পৰা থানাত যি দেখোঁ আপোনালোকক দেখাব ট্ৰাই কৰিম। তাৰ আগতে ভিডিঅ'বোৰ চালে চাগে ভাল লাগিছে আপোনালোকক, আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰে যেন।